মুখত ললিপপ, কান্ধত ঢোল, চলিছে বিহুৰ আখৰা। কণমানি দুহাতেৰি চাপৰ দিছে ঢোলটোত, লগত আছে কণমানি নাচনীও। মুখত ললিপপ লৈ এইগৰাকী কণমানি ঢুলীয়া ব্যস্ত হৈছে আখৰা। নহবইনো কিয়, এয়া যে ৰঙালীৰ বতৰ। গামন ৰাইজাই কৰা বহাগৰ বিহুটিৰ বতৰ, কুলি কেতেকীৰ বিননিত, ন বসন্তৰ আগজাননীত চলিছে হেঁপাহৰ বিহুটিক আদৰাৰ আখৰা। ডেকা গাভৰু, বুঢ়া মেথা সকলো ব্যস্ত হৈছে বিহুৰ প্ৰস্তুতিত। এনে সময়ত এইসকল কণমানিনো ৰৈ থাকিব কিয়? কান্ধত ঢোলটি লৈ সেয়ে কৰ্মশালালৈ ওলাইছে হাওৰাঘাটৰ এইসকল কণমানি। গোসাইগাঁও, নলবাৰী, নাজিৰা, বাইহাটা, ওৰাং, নাৰায়ণপুৰ, ডিংখান আদি প্ৰতিটো স্থানতেই বিহুক আদৰিবলৈ এতিয়া একেই প্ৰস্তুতি, একেই ব্যস্ততা। ৰঙালী বিহুৰ প্ৰাক্ষণত ডেকা গাভৰু সবে মিলি চলাইছে বিহুৰ আখৰা। ঢোলৰ গুমগুমনি, পেঁপা গগনা সুতুলিৰ মাতে ৰজন জনাইছে চৌদিশ। বিহু নামৰ সুৰেও দিছে বহাগৰী বতৰা। বহাগক আদৰাৰ এই ব্যস্ততাৰ সমান্তৰালকৈ ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে এতিয়া অন্তিম আখৰা চলিছে বিহুৰ বিশ্বমুখী যাত্ৰাৰ বাবেও। 14 এপ্ৰিলত হ'বলগীয়া বিশ্ব অভিলেখৰ অনুষ্ঠানৰ উদ্দেশ্যেৰে এইদৰেই এতিয়া চলিছে পূৰ্ণোদ্যমে প্ৰস্তুতি। এই দৃষ্টিনন্দন দৃশ্য উত্তৰ গুৱাহাটীৰ। এইদৰেই উৎসাহ উদ্দীপনাৰে বিহুৱা বিহুৱতীসকলে চলাইছে আখৰা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।